হেল্ল' এভৰিৱান, আজি আমি দৰ বিষয়ে কথা পাতিম। এতিয়া এইটো এটা বহুত ডাঙৰ কণ্ট্ৰভাৰ্চি। বেষ্ট দহ বুলি ক'লে কোনটো দহ বুজায়? তাৰ আগতে দহ মানে হ'ল ডিজিটেল অডিঅ' ৱৰ্ক ষ্টেচন, মানে আমি এটা গান বনাবৰ কাৰণে যিটো প্লেটফৰ্ম ইউজ কৰোঁ সেইটো হৈছে দহ। দহ বুলি ক'লে বহুতো দহ আছে, তাৰে ভিতৰত এফএল ষ্টুডিঅ', নিউৱেণ্ডো, কিউবেজ, প্ৰটুলছ, ষ্টুডিঅ' ওৱান, এবলটন লাইভ আৰু এনেকৈ বহুত দহ আছে। কিন্তু এতিয়া ইয়াৰ ভিতৰত বেষ্ট বুলি ক'লে এটাৰ নাম ক'ব নোৱাৰি, কাৰণ দহ মানে হৈছে জাষ্ট কাম কৰা প্লেটফৰ্মখন, নিজৰ ক্ৰিয়েটিভিটিৰ ওপৰতে ডিপেণ্ড কৰে গোটেইখিনি। আৰু গোটেইবিলাক দহত যিবিলাক সুবিধা থাকে, যিবিলাক ফেচিলিটিজ থাকে, প্ৰায় একে ফেচিলিটিজে থাকে। কিন্তু ছাপোজ কাৰোবাৰ কোনোবাটো ছুইচ, মানে কিছুমানৰ অপশ্যনবিলাক লেফ্টত থাকে, কিছুমানৰ ৰাইটত থাকে, কিছুমানৰ ওপৰত থাকে, কিছুমানৰ তলত থাকে, তেনেকৈ আৰু মানে অপশ্যনবিলাক থকা ঠাইবিলাক বেলেগ বেলেগ, হয়তো আৰু কিছুমানৰ কৰা প্ৰচিডিউৰবিলাক বেলেগ বেলেগ, আৰু আৰু কিছুমানৰ কিছুমান প্ৰচেছ দীঘল, কিছুমান শ্বৰ্টকাট থাকে, কিছুমানত কিছুমান মানে শ্বৰ্টকাট মানে তেনেকৈ থাকে আৰু। একচুৱেলি সেই কাম কৰাৰ সুবিধাটো লৈ পেলাই নিজৰ ৱৰ্কফ্ল'টো ক'ত ভাল হয় সেইমতেহে দহটো ছিলেক্ট কৰা হয়। গতিকে এইটোত এনেকুৱা নাই যে কোনটো দহ বেয়া কোনটো দহ ভাল, এইটোত ভাল বেয়া বুলি একো নাই, নিজৰ টেকনিকটোৱে আচল কথা, নিজৰ সুবিধাটোৱে আচল কথা। আমাৰ অসমত মই এতিয়াও দেখা পাওঁ কিছুমান ঠাইত কোনটো দহ ভাল কোনটো দহ বেয়া, এইটো দহ ভাল এইটো বেয়া, সেইবিলাকক লৈ আলোচনা হৈ থাকে। কিন্তু দহ ভাল বেয়া ক'ত আছে? একোতো ভাল বেয়া সেনেকুৱা নাই ন। এতিয়া কি কাঁহৰ কাঁহীখন ভাল প্লাষ্টিকৰ কাঁহীখন বেয়া তেনেকুৱা কিবা আছে নেকি? আৰে ভাত ভাত লৈ খাব পাৰিলে হ'ল ন। এতিয়া কুকাৰৰ পৰা ভাতখিনি উলিয়াই আমি প্লাষ্টিকৰ থালি এখনত লৈ পেলাই খালেও খোৱা যাব, আৰু এখন কাঁহৰ কাঁহীত লৈ পেলাই খালেও খোৱা যাব, সোণাৰ কাঁহী এখনত ল'লেও খোৱা যাব। এতিয়া আমাৰ মেইন উদ্দেশ্য হয়তো আমি ভাতখিনি লৈ পেলাই খাব লাগে, গতিকে ঠিক তেনেকৈ এতিয়া দহ বুলি ক'লেও সেনেকুৱা একো মেটেৰিয়েল বা তাত কি আছে নাছে সেইটো নহয় ন। দহ মানে হৈছে তাত ৰেকৰ্ডিং কৰিব পাৰিলে হ'ল, তাত মিডি ফাংচন থাকিলে হ'ল, তাত মিক্স মাষ্টাৰিং কৰিব পাৰিলে হ'ল, এফেক্টছবিলাক তাক তাত ইনচাৰ্ট কৰিব পাৰিলে হ'ল, তেনেকুৱা আৰু। সেইখিনি ফেচিলিটি য'ত আছে সেইটোৱে দহ, তাতে আমি ডিজিটেলি আমি যিখিনি অডিঅ'ৰ কামখিনি কৰিব পাৰোঁ সেইটোৱে দহ, তাতে অমুক ভাল বেয়াক লৈ কিনো আছে। এতিয়া ছাপোজ ধৰা হ'ল যে মই এফএল ষ্টুডিঅ'ত যদি মই ৱেভৰ প্লাগিনছ ইউজ কৰিছোঁ আৰু মই যদি কিউবেজত ৱেভৰ প্লাগিনছ ইউজ কৰিছোঁ, আল্টিমেটলিতো আউটপুটটো দুটাত যদি মই ঠিকে মিলাওঁ, দুয়োটা যদি মই ঠিকে থাকে এডিট কৰোঁ, তেতিয়াতো দুটাত একে আউটপুটে ওলাব ন। এনেকুৱা নহয় যে বোলে এফএল ষ্টুডিঅ'ৰ আউটপুটটো বেয়া ওলাব, কিউবেজৰ আউটপুটটো ভাল ওলাব, তেনেকুৱাতে একো নাই। গতিকে সেইটোৱে আৰু, এইটো এটা এইটো এক মানে এইটো এটা বেকাৰ আলোচনা এটা মানুহবিলাকে কৰি থাকে যে কোনটো দহ ভাল কোনটো দহ বেয়া। নিজৰ ৱৰ্কফ্ল'টো ভাল পালে হ'ল, আৰু ক্ৰিয়েটিভিটিটোৱে মেইন, নিজৰ মাথাটো নিজৰ ব্ৰেইনটো কেনেকৈ ইউজ কৰে মানুহে সেইটো বহুত ডাঙৰ কথা। এজন নাজানা মানুহৰ হাতত মই গোটেই একেবাৰে ডাঙৰ ডাঙৰ কিবা ইকুইপমেণ্ট, ডাঙৰ দহ একদম অৰিজিনেল ছফ্টৱেৰ, অৰিজিনেল দহ গোটেই ভি এচ টি প্লাগিনছ বহুত দি দিলোঁ, কিন্তু সি ভালকৈ মিউজিক বনাব নোৱাৰিব। কিন্তু যাৰ আইডিয়া আছে, যাৰ ক্ৰিয়েটিভিটি আছে, সি যিকোনো দহ দিলেও যি দিলেও সি জাষ্ট অলপ চাই মেলি বস্তুটো এবাৰ ফেমিলিয়াৰ হ'লে হ'ল, তাৰপিছত সি তাত এনেও বনাব পাৰিব গান। গতিকে সেইটোৱে কথা, ইয়াত ভাল বেয়া বুলি একো নাই, এইবিলাক বেকাৰ আলোচনা কৰি থাকে মানুহে। আৰু মোৰ নিজৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ ফালৰ পৰাই কওঁ, মইতো এফএল ষ্টুডিঅ' ইউজ কৰোঁ, মই কিবেজো ইউজ কৰিছোঁ, মই এবলটন লাইভো ইউজ কৰিছোঁ, লজিকো ইউজ কৰি পাইছোঁ, প্ৰটুলছতো মই কৰি পাইছোঁ কিবা কিবি। আল্টিমেটলি সকলোতে একেই একেই, খালি মানে কি হয়, যদি কিউবেজৰ অপশ্যনখিনি লেফ্ট ছাইডে থাকে, এবলটনৰ অপশ্যনখিনি ৰাইট ছাইডে থাকে, এফএল ষ্টুডিঅ'ৰ অপশ্যনখিনি ওপৰত থাকে, প্ৰটুলছৰখিনি ক'ৰবাত তলত কোণাত থাকে, তেনেকুৱা তেনেকুৱা। কিন্তু অপশ্যনছখিনিতো চবতে আছে ন, ৰেকৰ্ডিং চবতে কৰিব পাৰি, প্লাগিনছ চবতে ল'ব পাৰি, মিডি ফাংচন চবতে আছে, ভি এছ টিয়ে চবতে ছাপোৰ্ট কৰে, এফেক্ট চবতে লগাব পাৰে, আল্টিমেটলি নিজৰ ক্ৰিয়েটিভিটিটো সেই জেগাকেইটা বিচাৰি উলিয়ালেই হ'ল। তাতে ভাল দ বেয়া দ, মই এফএল ষ্টুডিঅ' শিকিছোঁ, নিউৱেণ্ড শিকা নাই, মই প্ৰটুলছ শিকিছোঁ, মই লজিক শিকা নাই, এই শিকা নিশিকা এইবিলাক এইবিলাক বস্তু একো নাই, তাৰমানে এইবিলাক বেকাৰ চিন্তা কৰি থাকে মানুহে। এইবিলাক ভাল দ বেয়া দ চিন্তা কৰোঁতে মানুহৰ কাম কৰাৰ সময় গুচিয়ে যায়, গতিকে সেইবিলাক চিন্তা বাদ দি ভাল দহটো নিজৰ সুবিধা অনুসৰে। এতিয়া তাৰ ভিতৰত কেনেকুৱা আছে বোলে, যে কোনোবাই যদি অলপ বেছি মানে ই ডি এম টাইপ গান কৰিব খোজে, কাম কৰিব খোজে,
সেইটোৰ কাৰণে এফ এল ষ্টুডিঅ' আৰু এবলটনটো ভাল, এনে যিখিনি আমি সচৰাচৰ দেখা পাওঁ, গতিকে তেনেকুৱা আৰু। কিন্তু সেই কাম এনেকুৱা নহয় যে এফ এল ষ্টুডিঅ' বা এবলটন এই ডি এম কৰিব পাৰি, মানুহে কিউ বেজতো কৰে, লজিকতো কৰে, ষ্টুডিঅ' ওৱানতো কৰে, ৰিজনতো কৰে, ডিজিটেল পাৰফৰ্মাৰতো কৰে, অডাচিটিতো কৰে, গতিকে সেইটো ইমান একো ডাঙৰ চিন্তাৰ বিষয় নহয়। গতিকে এইবিলাক চিন্তা বাদ দিলেই হ'ল, নিজৰ ক্ৰিয়েটিভিটি লগালেই হ'ল আৰু ভাল ভাল কাম কৰিলেই হ'ল। যিকোনো দহ নিজৰ ৱৰ্ক ফ্ল'টো য'ত ভাল হয় সেইটো দহ ছিলেক্ট কৰিলেই হ'ল, বাছ বাৰু বেলেগ একো নাই তাত। আৰু আমাৰ ইয়াতে ক'ব গ'লে সকলোৱেতো ভাল ভাল দহবিলাক ইউজ কৰে, অৰিজিনেল দহো ইউজ কৰে কিছুমানে, একদম মানে লাইচেঞ্চ থকা একদম কিনা দহ ইউজ কৰে। কিন্তু ক'তনো কি ভাল গান বনাই আছে, কোনে কিনো ভাল গান বনাই আছে, চবটো সেয়াই ওলাই আছে, একেই টেষ্ট। আজি যোৱা তিনি চাৰি বছৰততো একো এটা বেলেগ টেষ্ট পোৱা নাই, যিটো গান প্লে' কৰিলেও সেয়ে বাজে, যিটো গান প্লে' কৰিলেও সেই একে মিউজিকে বাজে। গতিকে সেইবিলাক কৰি থাকিলে লাভ নাই, এইবিলাক এই দহ চ কিবা কিবি এইবিলাক প্লাগিন ছফ্টৱেৰ এইবিলাকৰ চিন্তা বাদ দি ক্ৰিয়েটিভিটিটোতহে গুৰুত্ব দিব লাগে মানুহে। ক্ৰিয়েটিভিটি থাকিলে একো দ নোহোৱাকৈ এনেও কৰিব পাৰি, ডাইৰেক্ট ৰেকৰ্ডিং কৰি গৰিও যদি গান কৰা যায়, যেনেকৈ আগতে কৰিছিল মানুহে ৰেকৰ্ডাৰ এটাত ৰেকৰ্ড কৰি ডাইৰেক্ট সেনেকৈ কৰিলেও ভাল গান ওলাব। অঁ, গতিকে আজিলৈ এইখিনিয়ে ক'লোঁ। অঁ, মাজতে মোৰ হয়তো কোৱাত অলপ ৰাফো হ'ব পাৰে কিছুমান ঠাইত, গতিকে কোনেও যেন ডাইৰক ধৰি নাথাকে। একচুৱেলি মাজে মাজে অলপ ইম'শ্যনছবিলাক আহি যায়, অলপ এগ্ৰেছিভ হোৱা যায় আৰু, মানে ফিল্ডত কিছুমান দেখা পাই থাকোঁ ন, সকলোৱে এইবিলাক কিবা কিবি উল্টা পুল্টা কথাক লৈ পেলাই কৈ থাকে। কোনোবাই ক'ব তই এতিয়াও এফ এল ষ্টুডিঅ'ত কাম কৰি আছা, কিউবেছটো বহুত ভাল, কোনোবাই ক'ব তই এতিয়াও অমুকত কাম কৰি আছা, অমুকটো বহুত ভাল। আৰু এইবিলাক ফাল্টু চিন্তা কৰি থাকে নেকি, এইবিলাক ফাল্টু টপিকত ডিছকাছ কৰি থাকি লাভ নাই। তাতকৈ মানুহে ডিছকাছ কৰক তোৰ এইটো গান মিউজিকটো তোৰ বনোৱাত অলপ দুৰ্বল হৈছে, তই এইটো ভালকৈ কৰ, সি কোনটো ডট কৰে সি কেনেকৈ কৰে সেইটো পিছৰ কথা, তাক কৈ দি যে এইটো মিউজিক বেয়া হৈছে, এইটো মিউজিক ভাল কৰিব লাগে, তই এইখিনি কৰ, সি কেনেকৈ কৰে তাৰ নিজৰ কথা। গতিকে মানুহে সেইটো টপিকক লৈহে ডিছকাছ কৰিব লাগে, ভাল কাম কেনেকৈ কৰে, ভাল দ ভাল এইবিলাক ছফ্টৱেৰ প্লাগিনছৰ কথা কৈ থাকিলে লাভ নাই। গতিকে আৰু এতিয়ালৈকে এইখিনিয়ে, আৰু আমাৰ গগনা চেম্পল চাই থাকক, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, আৰু অতি সোনকালে আমি গগনা চেম্পলছত আমি কিছুমান চেম্পলো আমি দিম লাহেকৈ, আপোনালোকে মিউজিক প্ৰডিউচ কৰাৰ কাৰণে সেই চেম্পলবিলাক ইউজ কৰিব পাৰিব, ৰয়েলটি ফ্ৰী চেম্পল হয় সেইবিলাক। গতিকে সকলোকে ধন্যবাদ থাকিল, আৰু আমি যাতে আগুৱাই যাব পাৰোঁ সকলোৱে আশীৰ্বাদ কৰিব, আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ, ধন্যবাদ।